বনমালী সত্ৰীয়া কলাকেন্দ্ৰই আয়োজন কৰা 10 দিনীয়া গ্ৰীষ্মকালীন কৰ্মশালাৰ আজি 8 নম্বৰ দিনত আমি ভৰি দিছোঁ। আজি এই 8 নম্বৰ দিনত আমাৰ সৰু সৰু যিখিনি কোম্পানী আছে কোম্পানী কুশিল্পীসকলে কৃষ্ণ নৃত্য প্ৰদৰ্শন কৰি দেখালে। ইয়াৰে আমাৰ 3টা দল সত্ৰীয়া গ্ৰুপৰ 3টা দল বনোৱা হৈছে নাচৰ কাৰণে, এটা ডাঙৰ গ্ৰুপৰ কাৰণে, এটা সৰু মধ্যমৰ গ্ৰুপৰ কাৰণে আৰু এটা সৰু, আৰু তেনেকৈ নাটকৰো আছে। নাটকৰ লগতে সত্ৰীয়া ফুলৰ আছে আৰু সৃষ্টিৰ নৃত্যৰ আছে। তেনেদৰে নাটকৰ কৰ্মশালা আমাৰ চলি আছে। আমাৰ ৰূপালী দত্ত বাইদেউ পৰিচালনাত, তেওঁ অধ্যক্ষতাত গোটেই সাংস্কৃতিক স্কুলখন এই 10 দিনীয়া কৰ্মশালাটি শুভাৰম্ভৰ লগতে ধুনীয়াকৈ কাৰ্যসমূহ চলি আছে। আৰু ইয়াৰ প্ৰশিক্ষক হিচাপে মই কমলাবাৰী সত্ৰৰ পৰা আহিছোঁ 10 দিনীয়া প্ৰশিক্ষণ দিবৰ কাৰণে। আৰু এই প্ৰশিক্ষণটোত মানে মই প্ৰশিক্ষণ দিবলৈ পাই মই নথৈ আনন্দিত হৈছোঁ। আৰু তাৰ বাবে এই অঞ্চলৰ সমূহ ৰাইজক আৰু লগতে ৰূপালী দত্ত বাইদেউক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সত্ৰীয়া কলাকেন্দ্ৰৰ উদ্যোগত গ্ৰীষ্মকালীন এই 10 দিনীয়া কৰ্মশালা হৈছে। তাৰে এটি বিষয় হৈছিলে গায়ন বায়ন। আমি 10 দিনত এই কণ কণ ছাত্ৰ ছাত্ৰীসকলক আমাৰ সাধ্য অনুসাৰে তেখেতসকলক গায়ন বায়নৰ পৰিচয় দিয়াৰ লগতে আমি গায়ন বায়নৰ কিছু আৱাস তেওঁলোকক শিকাবলৈ চেষ্টা কৰিছোঁ। তাৰে কিছু অংশ আমি বহা চাহিনীৰ কিছু অংশ আপোনালোকৰ আগত প্ৰদৰ্শন কৰিলোঁ। এইসমূহ যি আমি শিক্ষা প্ৰদান কৰি থকা হৈছে এই শিশুসকলৰ দ্বাৰা আমাৰ 30 জুলাই তাৰিখে দিনৰ দুই বজাৰ পৰা আমি অনুষ্ঠান এটা আৰম্ভ কৰিম বুলি ভাবিছোঁ। তেখেতসকলক যি শিকালোঁ, এই শিকাৰ উপৰিও
তেখেতসকলক আমি যেটা এটা সুন্দর মঞ্চ দিব পাৰো তাৰে প্ৰয়াস কৰি আমাৰ বনমালী সত্ৰীয়া কলাকেন্দ্ৰ 30 তাৰিখৰ দিনা এটা সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছে তাতে গায়ন বা সত্ৰীয়া নৃত্যৰ দ্বাৰা সত্ৰীয়া নৃত্যৰ সমলসমূহ ব্যৱহাৰ কৰি এখনি ৰত্নাকৰ নামেৰে নৃত্যনাটিকা উপস্থাপন কৰা হ'ব লগতে আমাৰ শিশু শিল্পীসকলৰ যি অভিনয় কৰ্মশালা হৈ আছে এই শিশু শিল্পীসকলৰ দ্বাৰা আমাৰ পৰিকল্পনাৰে তেখেতসকলৰ দ্বাৰা প্ৰত্যাৱন নামেৰে এখনি নাটক আমি তেখেতসকলৰ দ্বাৰা অভিনীত কৰাম আৰু ইয়াৰ লগতে আমাৰ স্থানীয় যুৱকবৃন্দৰ দ্বাৰা শ্ৰদ্ধাৰ হিন্দুজ্যোতি গগৈ দেৱৰ নাট্যৰূপেৰে বামুণী কোঁৱৰ চৰিত্ৰটোৰ ভিত্তিত এখনি ঐতিহাসিক নাটক আপোনালোকৰ আগত প্ৰদৰ্শন কৰা হ'ব গতিকে সকলো আহিব আমাৰ ল'ৰা ছোৱালীহঁতক অকণমান উৎসাহ দিব আপোনালোকৰ উৎসাহ পালে তেখেতসকলে ভৱিষ্যত জীৱনত আগুৱাই যাব পাৰিব বুলি আমাৰ বিশ্বাস গতিকে এই চেনেলৰ যোগেদি আপোনালোক সকলোকে সাদৰেৰে নিমন্ত্ৰণ জনাম ধন্যবাদ আমি এই কমলমূল বনমালী সত্ৰীয়া কেন্দ্ৰই 10 দিনীয়া এটা কৰ্মশালা আয়োজন কৰিছোঁ 20 তাৰিখৰ পৰা হৈছে আমাৰ কৰ্মশালাটোত আমাৰ সত্ৰীয়া গায়ন বায়ন সৃষ্টিশীল আৰু অভিনয়ৰ প্ৰশিক্ষণ দিয়া হৈছে তাত আমাৰ 30 তাৰিখৰ সামৰণি অনুষ্ঠান পতা হ'ব তাত সকলো প্ৰশিক্ষাৰ্থীয়ে যিবিলাক আমাৰ প্ৰশিক্ষকে শিকাইছে তেওঁলোকে তাতে তেওঁলোকৰ শিক্ষাবিলাক প্ৰদৰ্শন কৰিব আৰু অভিনয়ত আমাৰ এখন শিশু নাটক কৰা হৈছে 30 তাৰিখৰ দিনা তালৈকে আমি সকলোকে নিমন্ত্ৰণ জনাইছোঁ আমাৰ অনুষ্ঠানটো যেন সুন্দৰ হ'বৰ কাৰণে তেওঁলোকে সহায় জনায়